Hello, Kumrasada everyone. Apnalo hokolle bhugali bihur antare khubesha gapon korilu. Borali Maas. Borali bhukware bhugali dinot dor purai kham. Ha. Aitu ki mas lagi ase lagot. Iman dangor hoy Borali Maas aro nijor bilor hoy batta hator. Bilor pa dhoriye nikhu. Guna guna hotir. Aro আপনাৰ সকলোলৈ ভুগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলো আমাৰ বিহুৰ যুজা চলি আছে অলৰেডি মাহতি এয়া সবজি কাটি আছে আৰু এ আটাই আটা মুৰ্গী কাটি আছে লোকেল মুৰ্গী আজি বনোৱা হ'ব লোকেল মুৰ্গী পিঠাগুৰি লগত মানে পিটাগুৰি বনাম আমি মানে ট্ৰেডিচনেল খানা বনাম আজি আৰু ভিডিওটো যেতিয়া ৰাতিয়ে শ্বুট কৰি আছো ভুগালী বিহুৰ ভোজটো ৰাতিয়ে হয় সেই কাৰণে ভিডিওৰ কোৱালিটিটো আজি অলপমান বেয়া হ'ব আৰু ভুগালী বিহু বুলি ক'লে Main thing kundu hoy bhelaghor mezi amar bhelaghor tu nai jeto pothar nai kintu mezi banaisu horu hurake eta bahut beshi dangor na hoy mezi tu eya mane mutke ukho 10 foot man ukho hoyse beshi bahut beshi dangor mezi na hoy aden pitang oying ke angulo dali lubdan na ekdom ade doppo dangulo ke missing oying e pitang oying e aru jikunu occasion arineo ভালে লাগে আৰু তপৰক কাংগেল সিম দয়ে বগালি বিউ আমাৰ মায়ে সাকি আছে আপং নগিন আপং সাকিছো নগিন আপং নগিমা নগিন আপং দি মাছ ভাজি খাই লওঁ আৰু নিজৰ পুখুৰীৰ মাছ উঠাই আনিছে আজি পৰ আপং নাই হামা আছে আজি পৰ আপং নহয় অ পৰ আপং ঠাণ্ডাত খালে বেছি সৰ্দি নিচিনা হৈ যায় সেই কাৰণে আজি নগিন আপংে বগা আপং I don't know what I'm saying. আগতে মই পিটাঙৰ ৰেচিপিটা শেয়াৰ কৰিছিলোঁ কিন্তু কিবা কাৰণে সেইটো ভিডিও ডিলিট কৰিবলগীয়া হ'ল সেইকাৰণে আজি আকৌ পিটাঙৰ ৰেচিপিটো আপোনালোকৰ লগত শেয়াৰ কৰি দিছোঁ আৰু এই পিটাঙটো ভাজিও বনাব পাৰে বইল কৰিও বনাব পাৰে আগৰ দিনত কিন্তু বইল কৰিয়ে বনোৱা হৈছিলে ভাজি খুব কমেই বনোৱা হৈছিলে কিন্তু ভাজি পিনে বনালে মানে খাই বেছি ভাল লাগে সেইকাৰণে আমি ভাজি পিনে বনাইছোঁ আজি আৰু আজি মই ব্যৱহাৰ কৰা হালধিবিধ হৈছে ইথিৰাণী ব্ৰেণ্ডৰ এই ব্ৰেণ্ডটো অসমৰে হয় হজাইৰ ষ্টাৰ্টআপ কোম্পানী এটা সিহঁতৰ স্পাইচেছবোৰ মানে মোক ৰিভিউৰ কাৰণে পঠাইছিলে ভালনে বেয়া চেক কৰি মেলি আপোনালোক ক'ব দিছিলে মই ইউজ কৰি ভালে পালোঁ সেইকাৰণে আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু এই স্পাইচেছটো আপোনালোকে যদি কিনিব বিচাৰে বজাৰত এভেইলেবল আছে বজাৰৰ পৰা কিনিব পাৰিব আৰু অনলাইন কিনিব বিচাৰিলে অনলাইনো পাব আৰু মায়ে এফালে আদা নহৰু গুচাই হেল্প কৰি দি আছে আৰু মই যোনটো হালধি দেখুৱাইছিলোঁ ইথিৰাণী ব্ৰেণ্ড বুলি আপোনালোকক এইটো একচুৱেলি লোকেল ব্ৰেণ্ড হয় সিহঁতৰ মানে একচুৱেলি অৰ্গেনিক মাছালাছ হয় অৰ্গেনিক হালধি আৰু মাছালাছ আছিলেও বনায় সিহঁতি জিৰা বনায় আৰু সেইবোৰ মোক মানে টেষ্ট কৰি চাবলৈ দি পঠিয়াইছিলে ভালনে বেয়া মই একচুৱেলি আগতে টেষ্ট কৰি চাইছিলোঁ এয়া খোলা আছে চব খুলি পিনে একদম ঘৰত আমি যেনে গোটা মছলা কিনি পিনে বনাওঁ যে তেনেকুৱাই মোৰ ফিল হৈছে একো মানে এই দোকানত যে কিনিব পাওঁ তেনেকুৱা ফিল হোৱা নাই ভাল লাগিছে আপোনালোকে যদি এইটো কিনিব বিচাৰে কিনিব পাৰিব মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম চ' এতিয়া লাগি যাওঁ আৰু কেৰাহীখন বহুত ডাঙৰ হয় একচুৱেলি ভিডিঅ'ত বস্তুবোৰ কিয় সৰু সৰু দেখে মই গম নাপাওঁ মায়ে ইমানেই মানে মগ্ন হৈ মানে নহৰু গুচাই আছে টোপনি লাগিছে বোলে মেজি আজি মেজি ৰাতিপুৱালৈ থাকিব লাগিব মা বাৰটা বজাত হৈ যাব নিউ ইয়াৰ নহয় ন বাৰটা বজাত হৈ যাবলৈ নিউ ইয়াৰ নেকি বাৰটা বজাত হৈ যাবলৈ আৰু মেজি ৰখিবলৈতো আজি কিমানটা বজালৈ ৰখে ৰাতিপুৱা সময়ত জ্বলায় 4-5 বজাত আৰু 4-5 বজাত নদীৰ গংগা আহে বুলি কয় নেকি ন সেই 4-5টাত যোনটো গা ধুৱে সেইটো পানীৰে গংগা আহে বুলি কয় আৰু ঠাণ্ডা দিনত 4-5টাত গা ধোৱাটো সেইকাৰণে ধুব পাৰিলে ভাল ধুওঁ বাৰু কাইলৈ ৰাতিপুৱা মেজি জ্বলামেই এতিয়া বনোৱাত লাগি যাওঁ আৰু মাংসখিনি ৰঙচুৱাকৈ ফ্ৰাই হৈ গ'ল ইয়াতকৈ বেছি ফ্ৰাই নকৰোঁ ইয়াৰ পৰা অলপ ৰসো ওলাব লাগিব উতলাই এনেও পিটাঙিটো উতলোৱাহে বহুত বেছি এতিয়া ইয়াতে দি দিম
দালি এখিনি তিয়াই রাখিছিলো পিটাঙ্গৰিঙত একচুয়ালি বহুতে দালি দিয়েও নিদিয়েও কিন্তু দালি অকণমান দি যেতিয়া বনোৱা হয় ন পিটাঙ্গৰিঙটো খাবলৈ বহুত টেষ্টি হয় তেলতে দি দিছোঁ আদা নহৰু খুন্দি লোৱা দালিখিনি ভালকৈ ভাজ খাই গৈছে এতিয়া ইয়াতে দি দিম পানী এইখিনি উতলাব লাগিব ভালদৰে কাৰণ লোকেল চিকেনটো যিমান উতলোৱা হয় সিমানেই বেছি ভাল লাগে খাবলৈ পিটাঙ্গৰিঙখিনি তাৰ পৰা গোটেই ভিটামিনখিনি ওলাই যায় জোলত জোলখিনি উতলি আহিলে দি দিছোঁ কেঁচা জলকীয়া জলকীয়াখিনি ভাজিও দিব পাৰে বাট কেঁচা জলকীয়া পিছত দিলে জোলখিনিৰ ফ্লেভাৰটো ভাল লাগে অলপ কেঁচা কেঁচা ফ্লেভাৰ এটা আহি থাকে যে মাংসখিনি উতলি উতলি কোমল হৈ গৈছে মানে ইয়াৰ পৰা যিমান ৰস ওলাব আছে জোলখিনি ওলাই গ'ল আৰু এতিয়া ইয়াতে দি দিম জালুকৰ গুড়া জালুকখিনি নিজৰ সোৱাদ অনুসৰি দিব জ্বলা বেছিকৈ খাব মন কৰিলে বেছিকৈ দিব পাৰে কমকৈ খোৱা মন কৰিলে কমকৈ দিব পাৰে এয়া হৈছে নহৰু থেতেলিয়াই লোৱা একদম গুড়ি কৰা নাই যে থেতেলিয়াইছোঁ প্ৰথমতে তেলত দিছিলোঁ আৰু এয়া আদা সোৱাদ অনুসৰি এতিয়াই মানে এইখিনি পাৰফেক্ট হৈছে নাই পিটাঙৰিঙখিনি চাবলৈ এইখিনি ধুনীয়া টাইম আৰু কাৰণ ইয়াতে আকৌ আদা নহৰু দিয়া হ'লগৈ জালুকো দিয়া হ'ল জালুকখিনি উতলি ল'ব দিম তাৰপিছত নিমখ জলকীয়া গোটেইখিনি জোখত লাগিছে নাই সেইখিনি টেষ্ট কৰি চাম এই জোলখিনিয়ে নিমখটো অকণমান কম হৈছে আৰু অকণমান নিমখ দিব লাগিব কাৰণ পিটাঙৰিঙত পিছত যিমানেই নিমখ নিদিওঁ কিয় নিমখটো নালাগেগৈ সেইকাৰণে এই জোলখিনিতে পূৰা যিমানখিনি দৰকাৰ হয় দিব লাগে নিমখ জলকীয়া যি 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 কমি আছে মানে এই জোলখিনিতে ভালকৈ কৰি ল'ব লাগিব তাৰপিছতে পিঠাখিনি দিবলৈ ৰেডি হৈ যাব পিঠাগুড়িখিনি এতিয়া আকৌ এবাৰ চাওঁ হৈছেনে নাই নিমখ এতিয়া জোখত হৈছে একো বস্তুৰ দৰকাৰ নাই গোটেইবোৰ জোখত হৈছে পিটাংখিনি দিবলৈ মই মিক্সিতে গুড়ি কৰি ল'লোঁ পিঠাগুড়িখিনি এইখিনি খোৱা চাউলৰ হয় মই পানীত তিয়াই ৰাখিছিলোঁ আমি পিঠাগুড়ি বনাব পিঠা বনাবলৈ ঘিলা পিঠা বনাবলৈ যেনেকৈ খুন্দি লওঁ কিন্তু একেবাৰে মিহি কৰিব নালাগে অলপ ৰাফলি ৰাখিব লাগে অলপ গোটা গোটা থাকিব লাগে জুইখিনি নুমাই গ'ল কথা কৈ থাকোঁতে এতিয়া ইয়াতে পিটাংখিনি দিবলৈ হৈ গ'ল আৰু যিহেতু কেৰাহীখন ডাঙৰ হয় হেণ্ডেল কৰিব অলপ কষ্ট হ'ব অকলে সেইকাৰণে মাক দিব দিছোঁ পিঠাগুড়িখিনি মই লৰাই থাকিম আৰু পিঠাগুড়িখিনি উতলি থাকোঁতে দিব লাগিব আৰু পিটাংখিনি পূৰা ডাঠ হৈ গ'ল এয়া চব ঠাণ্ডা হ'লে আৰু ডাঠ হৈ যাব এতিয়া ধনিয়া চ' এই পিটাঙৰিঙখিনি ৰেডি হৈ গ'ল আৰু ঠাণ্ডা হ'লে আৰু ডাঠ হৈ যাব এইখিনি মই এইফালে খানা মাছ ভাজি আছোঁ এতিয়া এইফালে পুৰা নাচি আছে গোটেইখিনি আটা এটি মা এটি আৰু এই তৰুলতা কুটুমৰ যিটো গান হয় আমাৰ মিলি অকুল যেতিয়া পাতিছিলে গোগামুখত মাহঁতি বোলে ফাৰ্ষ্ট প্ৰাইজ পাইছিলে এই গানটোত নাচোঁতে সেইকাৰণে নাচি আছে গোটেইখিনি এইফালে অকণমান দেখুৱাই দিওঁ লাষ্ট মিলি অপোনতে নাচিছিলে ন কেনেকুৱা লাগিছে এতিয়া ভাল লাগিছে আমি মিলি অপোনত নাচি এটা 10,000 পুৰস্কাৰ পাইছিলোঁ খানা খালো ফূৰ্তি কৰিলোঁ মিলি অপোন আৰু এইফালে মাছ জ্বলি গ'ল নেকি মোৰ আৰে জ্বলি গ'ল নাই জ্বলা দেই ৰাইজ নাই জ্বলা ধুনীয়া জোখত হৈছে ৰঙা ৰঙা এয়া উলিয়াই দিওঁ আৰু আৰু বৰালি মাছ ভাজোঁতে ইমান সাৱধানে ভাজিব লাগে ফুটি যায় মোৰ হাততে পৰিলে ৰঙা ৰঙা হৈ আছে আৰু এতিয়া বনাম ভোগালীৰ বৰালি ভোগালীত বৰালি মাছটো ক'বই নালাগে আৰু তাতে নিজৰ ঘৰৰ বৰালি মাছ আৰু তাৰ কাৰণে মই পিঁয়াজখিনি ৰঙচুৱাকৈ ভাজি ল'লোঁ আৰু বিলাহীখিনিও ভাজি লৈছোঁ বিলাহীখিনি যেতিয়া অকণমান সিজি গ'ল তাতে দিছোঁ আদা নহৰু আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ম
আদা নহৰুৰ বিলাহীখিনি যেতিয়া ভালদৰে ভাজ খাই গ'ল, এতিয়া ইয়াতে দিছোঁ বইল আলু। আৰু আলুখিনি যেতিয়া বইল কৰি পিনে এনেকৈ দিয়া হয় ঔটেঙাৰ গ্ৰেভিত, তেতিয়া মানে গ্ৰেভিটো ঠিক হয় আৰু খাবলৈও ভাল হয়। আলুখিনি যিহেতু ভজাই আছে সেইকাৰণে বেছি সিজোৱাৰ প্ৰয়োজন নাই। আৰু এতিয়া দিছোঁ নিজৰ জোখ অনুসৰি পানী, আৰু দি দিছোঁ ঔটেঙা কাটি লোৱা ঔটেঙা কেইডোখৰ, তাৰপিছত দি দিছোঁ কেঁচা জলকীয়া কাটি লোৱা। কেঁচা জলকীয়াটো পিছত দিলে মানে কৈছিলোঁ অলপ আগত ফ্লেভাৰটো ভাল আহে। আৰু দি দিছোঁ জালুক নিজৰ সোৱাদ অনুসৰি, তাৰপিছত ফ্ৰাই কৰি লোৱা মাছ কেইডোখৰ। এতিয়া এইখিনি বহুত ভালদৰে উতলাই ল'ম। বনাই মেলি হৈ গ'ল আৰু অলপ নাচি মেলি ফূৰ্তিও কৰি ল'লোঁ। বাট্টাই বহুত নাচিলে আৰু মাহঁতেও নাচিলে, আকৌ আৰু নাচিব বোলে। ইয়াত খাই মেলি বাট্টা আৰু আত্মাহঁতি মাহঁতি সকলোৱে ৰিভিউ দিব কেনেকুৱা হৈছে মোৰ আজি পিঠা মাৰি বনোৱাটো ন। বাট্টা ইয়াৰ নাম অলুমাই অলুমা আছিল যোগ মই নাম ওলোমো ইয়াম নাং মালা মবুম সুনাম ওলোমা ওলোমা দবুম সুনাম ওই ওলোমা দোকানে লুকিত কাপিটান নম দবাল পায় রকো যখন কোন নাম দাং মালাম তপদান তারপিছত বৰালি মাছটো আটাই কব মায়েটো নাখায়, মায়ে খাই আছে হিঙৰা মাছ ঔটেঙাৰ লগত। এফালে আটা বৰালি অঙটো বৰালি অঙ আলৌচিন চম্পা ককি কাবা মূলত আৰু চম্পলা আলুটি বিলাহী ঠিক আছে। এতিয়া আমিও খাই লওঁ, ভাত খাই মেলি হৈ গ'ল আৰু এতিয়া ভাত খাই মেলি ভাতখিনি হজম হ'ব লাগে বোলে মাও নাচিলে আৰু গুড মৰ্ণিং এভৰিওৱান, হেপী বিহু। আৰু কালি ৰাতি আমি খাই মেলি বহুত বেছি ৰাতি হৈ গ'ল আৰু ঠাণ্ডাও বহুত বেছি পৰিলে, মই সেইকাৰণে ভিডিঅ' নকৰিলোঁ। আৰু এতিয়া হৈছে ৰাতিপুৱা, গা পা ধুই মেলি ৰেডি হৈ ল'লোঁ আৰু কুঁৱলী চাওক, পূৰা কুঁৱলী, ইমান বেছি কুঁৱলী পৰিছে। আৰু এতিয়া মেজি ফুৱাব যাবলৈ সকলোবোৰ বস্তু ৰেডি কৰি ল'লোঁ, কাৰণ মেজিৰ তলত পিঠা পনা কি কি দিয়া হয় মাহকৰাই গুড়ি সেইবোৰ। আৰু আজি মেজি তলততো বহুতেই মানুহ হ'ব, তাত মই ভিডিঅ' কৰিব পাৰিম নে নোৱাৰোঁ গম নাপাওঁ। আৰু ভগৱানক সেৱা কৰিব গৈ মানে ভিডিঅ' কৰি থাকিব ভালো নালাগে, যদি পাৰোঁ কৰিম, নোৱাৰিলে নাই আৰু। তো এতিয়া যাওঁ। আৰু বিহুৰ দিনা ঘৰৰ যোনডোখৰ ঠাইত জুই জ্বলোৱা হয়, ভাত পানী বনোৱা হয়, সেইডোখৰ ঠাইত পূৰ্বপুৰুষসকলক পিণ্ড দিয়া হয় আপঙেৰে। আৰু এয়া কৰি আছে দেউতাই আমাৰ বা ঘৰৰ বাহিৰত য'ত চৌকাত জুই জ্বলোৱা হয় তাতেই। আইতাহঁতি বিহু খাব আহিলে, আইতা খাইছে? খাইছোঁ। কেনেকুৱা লাগিছে? ভাল ভাল, মিঠা মিঠা লাডু। আইতা দাঁতে নাই আৰু, আইতাক খালি কোমল কোমল বস্তুকেইটা দিছোঁ খাবলৈ, টান বস্তুকেইটা খাব নোৱাৰে যে। আৰু এইফালে ভণ্টিৰ শাহুমা হয় নানি, ন অকম দাদন তেলপিঠা কাপিধান দপদান তেলপিঠা দে, এইটো তেলপিঠা বনাইছিলোঁ, খোৱা চাউলৰ তেলপিঠা। আৰু এইফালে আৰু এগৰাকী নানি, নানী বকম দাদন, লাডু পিঠা মাছে দে গুজিয়া, এইটো হেৰি হয়, এইটো জোনবিৰি পিঠা, এতে মৰংকে দে ময়দা দাও আৰাঙল হেৰি থাকে, নাৰিকল আছে ভিতৰত, ভাল হৈছে খাব। থেংক ইউ, এতিয়া আপোনালোকে খাই লওক।